আজি মই বনাবলৈ লৈছোঁ কচু দি টেঙা দাইল, আৰু এইফালে লৈছোঁ কচু, এইফালে লৈছোঁ কণ বিলাহী, কিমান সৰহকৈ লৈছোঁ দেখিছেনে কণ বিলাহীখিনি, আৰু এইফালে লৈছোঁ মই মিক্স দাইল। আপোনালোকে অকল মচুৰ দাইলো ল'ব পাৰে, মই মানে মিক্স কৰি থৈ দিওঁ যে সেইবাবে মগু আৰু মচুৰ দাইলখিনি মিক্স কৰা ভাগে লৈ ল'লোঁ। আৰু এতিয়া লৈ লৈছোঁ এটা প্ৰেচাৰ কুকাৰত, আপোনাৰ প্ৰথমতে মই কচুখিনি দি দিলোঁ, তাৰপৰা ইয়াতে মই কি দিম আপোনালোকে দেখাইছোঁ, দাইল দিলোঁ আৰু কণ বিলাহীখিনি দি দিম, আৰু ইয়াতে মই নহৰু আদা একো পেষ্ট নিদিওঁ, ইয়াতে মই দি দিম অকলে নিমখ আৰু হালধি, এইকেইটা দিয়েই মই হুইচেলটো মাৰি ল'ম, কাৰণ আপোনালোকে সকলোৱে বনাবলৈ জানে। আৰু ইয়াৰ যদি আপোনালোকে বিলাহী ভিতৰত থকা গুটিখিনি উলিয়াই দিম বুলি ভাবে উলিয়াই দিব পাৰে, কিন্তু মই উলিয়াই দিয়া নাই কাৰণ বহুত টেঙা হ'বলৈ কাৰণে দিছোঁ, আৰু উলিয়াই দিলে অকণমান টেঙাটো কম হ'ব সেইকাৰণে, আৰু ইয়ালৈ নিমখ দি দিলোঁ, হালধি দিলোঁ, আৰু এতিয়া মই ইয়াতে গৰম পানী দি দিম, তেতিয়া সোনকালে হুইচেলটো মাৰি যাব আৰু হৈ যাব টেঙা দাইল। আৰু ইয়াৰ চব আপোনালোকে সকলোৱে বনায়, কিন্তু মই আজি বনাই খালোঁ, আৰু লগতে আপোনালোককো দেখালোঁ আৰু মইনো কেনেদৰে বনালোঁ এয়া চব। এতিয়া মই ইণ্ডাকশ্যনতে বহাই দিলোঁ আৰু এইটো হুইচেল মৰালৈকে থৈ দিম, এয়া চব হুইচেল মাৰিয়ে গ'লগৈ। এতিয়া মই এডাল ঘুটনি লৈ লৈছোঁ আৰু এডালি মই এতিয়া মই তিনিটামানে হুইচেল মাৰিলোঁ, বেছিকৈ সিজাই দিয়া নাই, আৰু যদি বেছিকৈ সিজাই দিয়া হয় ভাল নালাগে খাবলৈ, সেইবাবে এয়া চব যদি আপোনালোকে কেৰাহীত বনাব পাৰে আৰু বেছি সোৱাদ হ'ব খাবলৈ। এতিয়া মই নহৰু দি তেল মাৰি দিলোঁ আৰু হৈ গ'ল আমাৰ খাবলৈ ৰেডি। আপোনালোকে হ'ব আপোনালোকৰ খবৰ নিশ্চয় ভাল, এতিয়াকৈ আপোনালোকক লগ পাই আছোঁ, গধূলি হৈ গ'লগৈ। এতিয়া মই আহিছোঁ পাকঘৰলৈ চাহ বনাবৰ কাৰণে, আৰু দিনত আপোনালোকক ধুনীয়া এটা ৰেচিপি বনাই দেখালোঁ আৰু বহুত বেছি ভাল আছিল খাবলৈ। আপোনালোকে বনাই খায়ে বাৰু, তথাপি ময়ো কেনেকৈ বনালোঁ কিবা সহজ পদ্ধতিৰে বনালোঁ বাৰু আপোনালোকক দেখাই দিলোঁ। আৰু তেতিয়াহ'লে এতিয়া আজি হৈছে দেওবাৰ, আৰু এতিয়া আমি সদায় যোৱা হয় ওলাই পিনি, আৰু আজি এতিয়া যাম ওলাই পেহীহঁতৰ ঘৰত যাম বুলি ভাবিছোঁ নকাৰি, আৰু আপোনালোকক চাই থাকিব শেষলৈকে ভিডিঅ'টো, তেতিয়াহ'লে যদি দেখাব পাৰোঁ তাত গৈ দেখাম আৰু, আৰু যদি নোৱাৰো নাই আৰু তেতিয়া মই চাহ নাখাম বাৰু, মিষ্টাৰ মাক চাহ এটা দি লওঁ আৰু ওলাম আৰু, তাৰপাছত আপোনালোকক লগ পাই আছোঁ একেবাৰে শেষলৈকে। এয়া চাওক পেহীহঁতৰ ঘৰ আহি পাই গ'লোঁ আৰু ধুনীয়া গাড়ী পাই গ'ল গাড়ীখনত, কাৰণ চাৰ্জ নাছিলে যে তাক মানে এনেকৈ ধৰি দিয়ে চলাবলগীয়া হৈছে। আৰু এয়া আমাৰ লগতে ককায়েকক উঠাই দিছে দেই, ককায়েকক উঠাই পিনি সি ঠেলি বচাব দেই, এয়া চাওক তাৰ ঘৰত জোৰে নাই আৰু সি মানে ককায়েকক উঠাই ঠেলিছে এয়া, আৰু লগতে তাকো নমাবলৈ কয় আৰু লগতে উঠিবলৈও কয়, মানে দুটাই পুৰা ফূৰ্তি কৰিলে আৰু গাড়ীখন পাই লৈ। আৰু এয়া চাওক অকণমানকৈ দেখাই গৈ থাকি আপোনালোকে চাই যাওক ভিডিঅ'টো একেবাৰে শেষলৈকে। দামত বিকিলে এইবোৰ তেতিয়াই কিমান সকয় নহয়, এই আমাৰ ডাঙৰটোৱে বহুত পগলা কৰি দিছিলে ন কানি কানি সেইটো সময়, ওঠৰ হাজাৰ ইমান ৰখা ৰখা তাক দিয়া, বিদ্যুতে খেলিব তুমি উঠা, উঠা আকৌ ভয়, অঁ ইয়াতে থাকক, অঁ হ'ব চাই থাকা তুমি চাই থাকা, তোমাৰে গাড়ী কালে ভক মাহী ভাই নহয় নামিন ভাই, নামিন ভাই আকৌ উলিয়াই দিয়া
হৈ গ'ল বাবা।